আমগুৰিৰ হাফ লুটিঙৰ নপামত নাহৰ পুতুকে বাক পিন্ধ আবদ্ধ। শিৱসাগৰ জিলাৰ আমগুৰি সমষ্টিৰ অন্তৰ্গত হাফ লুটিং নপামত এটা নাহৰ পুতুকে বাক পিন্ধ আবদ্ধ কৰি হয়। অঞ্চলটো বাঘটোৱে গৰু ছাগলী খাই বহুদিনৰ পৰা সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল। বন বিভাগৰ সহযোগত স্থানীয় ৰাইজে বাঘটো ধৰিবলৈ সক্ষম হয়। গৰিখাগৰ পৰা সদ্যমালী ৰিপৰ্ট, ৰিপাব্লিক নিউজ। আজি আমাৰ নপাম বেলিমুখীয়াত আজি বিগত কেইবাবছৰ ধৰি আমাৰ বাঘৰ অত্যাচাৰত ৰাইজ জুৰুলা হৈছে। সেইহেতু আমি ফৰেষ্টৰ লগত কথা পাতি আজি প্ৰায় আমি আগতেও দুটা বাঘ ধৰা হৈছে, আজিও ঠিক সেইমতে আমাৰ ফৰেষ্টৰ লগত কথা পাতি আজি বাঘ এদি ধৰা হৈছে। বাঘৰ অত্যাচাৰত আমাৰ ৰাইজ জুৰুলা হৈ গৈছে। ঘৰে ঘৰে আমাৰ গৰু ছাগলীকে আদি কৰি একো জীৱ জন্তুৱে থাকিব নোৱাৰা হৈছে, মানুহৰ অত্যাচাৰ হৈছে। সেইহেতু আমি ফৰেষ্টে আমাক যি সহায় কৰিছে তেখেতলোকক আমি ধন্যবাদ দিছোঁ। আগলৈ যাতে আমাৰ এতিয়াও আমাৰ বহুত বাঘ আছে আমাৰ এই অঞ্চলত, এতিয়াও আমাৰ ঘৰে ঘৰে বহুত অত্যাচাৰ কৰিছে বাঘে, সেইটো আমাৰ চৰকাৰলৈ আমি বিশেষভাৱে আমি অনুৰোধ জনাইছোঁ যে এই বাঘটো নিয়ে যাতে আমাৰ ফালে এৰি থৈ নগৈ, আমাৰ ফালে মানে তেখেতলোকে বেকা দৃষ্টিৰে নেচায়, আকৌ যাতে আমাক গঁৰাল দি আমাৰ বাঘ ধৰাত সহায় কৰে, তাৰ বাবে আমি চৰকাৰলৈ বিশেষ অনুৰোধ। আমি বৰ্তমান যি টি বাঘ ধৰা হৈছে সেইটো আমি শিৱসাগৰ ৰেঞ্জ অফিচত চমজাই দিম বুলি কোৱা হৈছে। সেইমতে ঠিক আমাৰ ফৰেষ্টৰ প্ৰশাসন আহি পাইছেহি, তেখেতলোকে বাঘটো নিবলৈ আগবাঢ়িছে।